নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আপোনালোকেতো গম পাইছে যে দ্বিতীয়খন টি টুৱেণ্টি মেচত ভাৰতে অতি প্ৰবলভাৱে হৰুৱাবলৈ সক্ষম হয়, 100 ৰাণত হৰুৱাবলৈ সক্ষম হয় জিম্বাবৱে টীমটো। প্ৰথমখন মেচত হৰাৰ পাছত যথেষ্ট সমালোচনা হৈছিলে আমাৰ ভাৰতৰ যুৱ তাৰকা প্লেয়াৰসকলৰ ক্ষেত্ৰত, যথেষ্ট সমালোচনা আমি দেখিবলৈ পাইছিলোঁ। কিন্তু এইখনত তেওঁলোকে ধুনীয়া উত্তৰ দিছে, প্ৰত্যুত্তৰ দিবলৈ সক্ষম হৈছে, কামবেক কৰিছে। আৰু এইখন খেলৰ খেল দেখি ইয়াৰ পাছত যে জিম্বাবৱে আকৌ কোনোবা এখন মেচ জিকিব পাৰিব তাত কিন্তু সন্দেহ হৈ গৈছে, এনেকুৱা খেল দেখুৱালে। গতিকে ফৰ্ম ধৰিছে প্লেয়াৰবিলাকে। প্ৰথম দিনাখন পিটছৰ একো পাত্তা নাপাইছিলে যদিও এইখন খেলত কিন্তু ধুনীয়াকৈ খেলিলে। ছ' অভিষেক শৰ্মা আজি 100 ৰাণ কৰিছে, 17 ৰাণ কৰিছে, কেৱল মাত্ৰ 44টা বলত 100 কৰিছিলে, 47টা বলত 100 ৰাণ কৰি তেখেতে ইনিংছটো সমাপন কৰে। ছ' অভিষেক শৰ্মাৰ কথা ক'বলৈ গ'লে, মই 2 বছৰমানৰ আগত এটা ভিডিঅ' দিছিলোঁ আই পি এলৰ সময়ত, যেতিয়া অভিষেক শৰ্মাই এটা সময়ত SRSৰ কাৰণে মেটছ উইনিং নক খেলিছিলে, আজিৰ পৰা প্ৰায় 2 বছৰমানৰ আগত। তেতিয়াই মই এটা ভিডিঅ' দিছিলোঁ যে নেক্সট ৰোহিত শৰ্মা হ'ব পাৰে অভিষেক শৰ্মা। সেইটো ভিডিঅ' মই স্ক্ৰীনশ্বট আপোনালোকক দেখুৱাইছোঁ, এতিয়াও আছে। আপোনালোকে যদি অভিষেক শৰ্মা আৰু ৰোহিত শৰ্মা ক্ৰিকেট গুৰু আছাম তেনেকৈ মাৰি দিয়ে গোটেই লাইনটো লিখি, তেতিয়া সেইটো ভিডিঅ' আপোনালোকে এতিয়াও চাব পাৰে। গতিকে সেই তেতিয়াই মই কৈছিলোঁ, তেতিয়া কিছুমানে কৈছিলে যে ইমান সোনকালে তুলনা কৰাটো সঠিক হোৱা নাই। ছ' এতিয়াও বহুতে ৰোহিত শৰ্মাৰ লগত তুলনা কৰিছে, তাৰ এতিয়া পাছত যিহেতু নতুন এজন শৰ্মা ওলাইছে। গতিকে যি কি নহওক, তেতিয়াও মই তেতিয়া তুলনা কৰিছিলোঁ 2 বছৰৰ আগত তেওঁৰ হিটিংবিলাক দেখি, আৰু এতিয়াও বহুতে তুলনা কৰিব হয়তো, কিন্তু তুলনা কৰিলেও এতিয়াও আমি একেবাৰে ৰোহিত শৰ্মাৰ লগত তুলনা কৰি দিয়াটো এটা ইনিংছৰ পাছতে সঠিক নহ'ব। কিন্তু সেই বস্তুটো দেখুৱাইছে যে যিটো ফিয়াৰলেছ ক্ৰিকেট, যিটো ছিক্স মৰাৰ যিটো ক্ষমতা অপেনাৰ হিচাপে, অপেনাৰ হিচাপে যিটো উগ্ৰতা, অপেনাৰ হিচাপে যিটো এটেকিং ক্ৰিকেট, এটেকিং ইণ্টেণ্ট, সেইটো কিন্তু এটা বেলেগ ধৰণৰ ইণ্টেণ্ট সাধাৰণতে, আৰু অতি উগ্ৰভাৱে উগ্ৰ প্ৰহাৰ যিটো কৰে সেইটো সাধাৰণতে বহুত কম প্লেয়াৰৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়। টি টুৱেণ্টি ক্ৰিকেটৰ ক্ষেত্ৰত এইটো আজিৰ যুগত সাধাৰণতে তেনেকুৱা হিটাৰ কিন্তু বহুত প্ৰয়োজন ভাৰতক, কাৰণ ভাৰতৰ প্লেয়াৰবিলাক আহে, হিটাৰ আহে, ডাঙৰ ডাঙৰ হিটাৰ আহে, যদিও লাহে লাহে তেওঁলোকৰ ষ্ট্ৰাইক ৰেটবিলাক কিবা কমি কমি গৈ থাকে, পুৰা এটেকিংটো নোহোৱা হৈ গৈ থাকে। প্ৰথমতে যদিও বা এটেকিং থাকে, আমি তেনেকুৱা কথাবিলাক দেখিবলৈ পাইছোঁ, সেয়া ঈশান কিশন হওক, কে এল ৰাহুল হওক, এনেকুৱা বহুত প্লেয়াৰ ওলাইছিলে আগৰ সময়ত। প্ৰথমতে বহুত এটেকিং আছিলে কিন্তু শেষলৈ গৈ পেলাই তেওঁলোকৰ এটেকিং ইণ্টেণ্টটো নাইকিয়া হৈ পৰেগৈ। গতিকে অভিষেক শৰ্মাৰ ক্ষেত্ৰত যাতে এইটো নহওক, তেখেতে যিটো আই পি এলৰ পৰা যেনেকুৱা ধৰণৰ ফৰ্ম দেখুৱাইছে, এটেকিং ক্ৰিকেট দেখুৱাইছে, সেইটো আমি চলি যোৱাটো বিচাৰিম। আৰু এনেদৰে সাধাৰণতে যিটো এটেক ফিয়াৰলেছ ক্ৰিকেট, ভয় নোখোৱাকৈ কেৱল মাত্ৰ ছিক্স মৰাৰ ধান্দা কৰে, ফ'ৰ মৰাৰ ধান্দা কৰে, তেনেকুৱা প্লেয়াৰ, তেনেকুৱা অপেনাৰ কিন্তু আমাৰ ভাৰতক লাগে। সেহৱাগৰ পাছত কিন্তু বহুত কমেই ওলাইছে, ৰোহিত শৰ্মা আছিলে, তাৰপাছত নেক্সট জেনেৰেশ্যনত আকৌ লাগিব। গতিকে অভিষেক শৰ্মাই যদি এইটো কাম কৰিব পাৰে ইণ্ডিয়াৰ কাৰণে, এইটো বহুত প্লাছ পইণ্ট। এনেকুৱা যদি এজন প্লেয়াৰ উলিয়াব পাৰে সেইটো কিন্তু বহুত প্লাছ পইণ্ট, কাৰণ এনেকুৱা এজন প্লেয়াৰে অকলে অকলে খেল লুটিখুৱাই দিব পাৰে টি টুৱেণ্টি খেলৰ কথা ক'বলৈ গ'লে। গতিকে এইখন খেলত দেখিবলৈ পালে প্ৰথমৰ পৰা সেইটোৰ এটেক দিব পাৰিলে কাৰণেই ইণ্ডিয়া স্ক'ৰটো ইমান বেছি হ'ল, 234 হ'ল, আৰু তাৰ প্ৰত্যুত্তৰত কেৱলমাত্ৰ 134 ৰাণতে অল উইকেট হৈ পৰিলে যিটো জিম্বাবৱে টীম আছিলে। গতিকে আপোনালোকক স্ক'ৰ কাৰ্ড দেখাম। শুভমান গিলে 2 আজি বিফল হ'ল। অভিষেক শৰ্মা 47টা বলত 107টা 4 8টা 6, 8টাকৈ গগনচুম্বী ছিক্সাৰ। ঋতুৰাজ গায়কৱাড 47টা বলত 77 11টা 4 1টা 6। গতিকে ঋতুৰাজে ওৱান ডাউনত খেলিছে, ঋতুৰাজৰ ওপৰতো দায়িত্ব আছে। আই পি এলত যিটো খেল দেখুৱাই থাকে, ইণ্ডিয়ান টীমত এতিয়ালৈকে সিমানটো দেখুৱাব পৰা নাই বুলি বহুতে কয়। ঋতুৰাজে যদি এইটো খেল বেলেগ বেলেগ টীমৰ লগতো কণ্টিনিউ কৰিব পাৰে তেতিয়া কিন্তু লাভ আছে, ডাঙৰ ডাঙৰ টীমৰ লগত আৰু আহিব ছিৰিজ পাছত সেইবিলাকত। ঋতুৰাজে যদি মাজত খেলিছে, এইটো ভাল কামেই কৰিছে। শুভমান গিলে ঋতুৰাজক যে বহুৱাই থোৱা নাই অপেনাৰ বুলি, কেতিয়াবা আমি দেখিবলৈ পাওঁ যে ভাৰতৰ অপেনাৰ বহুত কাৰণে অপেনাৰৰ যিকেইজন প্লেয়াৰ হয় সেইকেইজনক বহুৱাই দিয়ে, কিন্তু এইটো কথা মই ভাল দেখিলোঁ শুভমান গিলৰ কেপ্টেনশ্বিপ যে তেওঁ নিজে এজন অপেনাৰ শুভমান গিল, লগতে অভিষেক শৰ্মা আছেই, তথাপিতো ঋতুৰাজক কিন্তু বহুৱাই থোৱা নাই, ঋতুৰাজক ওৱান ডাউন খেলাইছে। সেইটো বহুত ভাল কাম কৰিছে, কাৰণ আমাৰ ইণ্ডিয়ান প্লেয়াৰবিলাক ফ্লেক্সিবল হ'ব লাগিব, যিকোনো পজিশ্যনত বেটিং কৰিব পৰা। আগতে যেনেকৈ ধৰি লওক, আগতে আছিলে গৌতম গম্ভীৰ, অপেনিঙো কৰে, ওৱান ডাউনতো খেলে, য'ত ত'ত খেলিব পাৰে, সেই তেনেকুৱা ধৰণৰ প্লেয়াৰ লাগে। শচীন তেণ্ডুলকাৰৰ ক্ষেত্ৰতো একেই আছিলে, এতিয়া বিৰাট কোহলিও তেনেকুৱা এজন প্লেয়াৰ, অপেনিঙতো খেলে, মিডলতো খেলিব পাৰে। গতিকে যিকোনো পজিশ্যনত বেটিং কৰিব পৰা বেটাৰ আমাক লাগে, আৰু সেই ঋতুৰাজক যে অপেনিঙৰ পৰা তললৈ নিছে সেইটো বেয়া কথা হোৱা নাই, সকলোৱে যে অপেনিঙে কৰিব পাৰি লাগিব সেইটো কথা নহয়। গতিকে সকলো প্লেয়াৰে কিন্তু অপেনিং কৰি থকাৰ কাৰণে, আমাৰ ভাৰতত অপেনিং বেটাৰ বহুত ওলায়, সকলো প্লেয়াৰে অপেনিঙে কৰি থকাৰ কাৰণে ইণ্ডিয়াত বহুত সমস্যা এটা সৃষ্টি হৈ গৈছে। আপোনালোকে যদি চাই কে এল ৰাহুল, ঈশান কিশন, এইবিলাক মানে সকলো প্লেয়াৰ অপেনিঙে কৰি আছে, গিলো আছে সেইফালে, জয়সোৱাল, দেন এতিয়া অভিষেক শৰ্মাও ওলাইছে। গতিকে অপেনাৰ বহুত আছে ইণ্ডিয়াত, এই অপেনাৰবিলাকৰ মাজত যুঁজ হৈ থকাতকৈ এই মিডিল অৰ্ডাৰলৈ লৈ যোৱাই ভাল। মিডিল অৰ্ডাৰত যদি খেলিব পাৰে সেইটো বহুত ভাল কথা হয়, কাৰণ আমাৰ ইণ্ডিয়াত মিডিল অৰ্ডাৰটোহে অভাৱ আছে অলপ আগৰ পৰা, গতিকে মিডিল অৰ্ডাৰত খেলিব পৰা হ'ব লাগে সেইটো মই ভাবোঁ। গতিকে ভাল কৰিছে শুভমান গিলে, এইটো ভাল কৰিছে অধিনায়ক হিচাপে যে ঋতুৰাজক ওৱান ডাউনত খেলোৱাৰ যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে, ভাল সিদ্ধান্ত গ্ৰহণ কৰিছে। দেন ৰিংকু সিঙে 48 22টা বলত,
ৰিয়ান পৰাগক আজি নেখেলালে, বেটিং কৰিবলৈ নপঠিয়ালে, বলিং কৰিছিলে, এক অভাৰ পাঁচ ৰাণ দিছিলে, কিন্তু বেটিঙত ৰিংকু সিঙক আগত পঠিয়ালে, কাৰণ ৰাণ হৈ আছিলে, ইণ্ডিয়াৰ ৰাণ ৰেটটো ধুনীয়া হৈ আছিলে, গতিকে অলপ এজন ছিনিয়ৰ প্লেয়াৰ, এজন অভিজ্ঞ প্লেয়াৰক আগত পঠিয়াব বিচাৰিলে, গতিকে ৰিংকু সিঙে 22টা বলত 48 কৰিলে, গতিকে সকলোৱে ভালেই খেলিছে এইটো এখন খেলৰ কথা ক'বলৈ গ'লে। বাকী 134 জিম্বাবৱে অল আউট, তেওঁলোকৰ সৰ্বাধিক 43 মেধেভেৰে কৰিছিলে, বাকী তেনেকুৱা ৰাণ নাই, জংৱে 33, বাকী মুকেশ কুমাৰে 3টা, আভেজ খানে 3টা, ৰবি বিষ্ণুৱে 2টা, লগতে ৱাশ্বিংটন সুন্দৰে 1টা লৈছিলে, এনেকুৱা উইকেট লৈছিলে। ৰিয়ান পৰাগে 1 অভাৰ 5 ৰাণ দি উইকেট নাই, বলিং কৰিছিলে। যি কি নহওক, ৰিয়ান পৰাগৰ ক্ষেত্ৰত এটা ইম্পৰ্টেণ্ট হৈ আছে এইখন সময়তে, ইম্পৰ্টেণ্ট এটা কথাই হৈ আছে যে ৰিয়ান পৰাগে কোনোবা এখন খেলত ৰাণ মাৰিব পাৰিব লাগে, কোনোবা এখন খেলত ইণ্ডিয়াক বিপদৰ পৰা উদ্ধাৰ কৰি দেখুৱাব পাৰিব লাগে। গতিকে সেইটো ইম্পৰ্টেণ্ট, বহুত ইম্পৰ্টেণ্ট, কাৰণ কিছুমান প্লেয়াৰ এনেকুৱা আমি দেখিছোঁ যে এটা ছিৰিজত ঘপককৈ চান্স পায়, বাকীটো পাছৰ ছিৰিজত ভাল খেলিব নোৱাৰিলে কিন্তু বহি যায়। গতিকে দুখন খেলটো ৰিয়ান পৰাগে এখনত বাৰু বেটিং কৰিবলৈ পালে, সেইখনত সুবিধাটো উঠাব নোৱাৰিলে, ছেকেণ্ডখনত কিন্তু সুবিধাটো উঠাব, কাৰণ প্ৰথমতে নোৱাৰিলে, ছেকেণ্ডখনতো মানে কি আৰু বেটিঙে নাপালে, গতিকে বলিং পাইছিলে যদিও নহ'লে কামটো। যি কি হওক, আমি পাছলৈ আশা কৰিম যে বেটিং বলিং কিবা ভাল হওক, গতিকে ভাল কৰাটো প্ৰয়োজন, ৰিয়ান পৰাগৰ কাৰণে বহুত প্ৰয়োজন, দেখুৱাটো প্ৰয়োজন আছে, IPLত ইমান ভাল কৰি দেখুৱালে, গতিকে ইণ্ডিয়াৰ কাৰণেও ভাল কৰি দেখুৱাৰ প্ৰয়োজন আছে, যদিহে তেওঁ টেষ্টটো ইণ্ডিয়ান টীমত একেৰাহে বৰ্তাই ৰাখিব বিচাৰে। গতিকে ইয়াৰ পাছত ছিনিয়ৰ প্লেয়াৰো বহুত আহিবলৈ আছে ইণ্ডিয়ান টীমত, গতিকে কম্পিটিশ্যনটো বহুত। অভিষেক শৰ্মাই কিন্তু দেখুৱাই দিলে নিজৰ কামটো কৰি দেখুৱাই দিলে, গতিকে অভিষেক শৰ্মাই কিন্তু বাকীবিলাক অপেনাৰৰ ক্ষেত্ৰত এতিয়া অকণমান বিপদ সৃষ্টি কৰিব পাৰে, সেয়া গিল হওক বা জয়ছোৱালেই নহওক, কিয় জয়ছোৱালে বাৰু সকলো ফৰ্মেটতে খেলে ক'বলৈ গ'লে, গোটেইকেইটা ফৰ্মেটতে খেলিব পৰা প্লেয়াৰ হয়, কিন্তু অভিষেক শৰ্মাই T20 ফৰ্মেটটোত যিটো মানে এতিয়া দেখুৱালে খেল, সেইটো দেখি পেলাই এনেকুৱা লাগিছে যে অভিষেকে ঠাইটো ল'বগৈ নেকি তেনেকুৱা লাগিছে। গতিকে যি কি নহওক, ভাল লাগিলে অভিষেক শৰ্মাৰ খেলটো, ভাল লাগিলে ঋতুৰাজৰ, ভালেই লাগিলে, গতিকে ঋতুৰাজৰ সেই আমাৰ আমি কনচিষ্টেঞ্চিটো বিচাৰোঁ, আৰু অভিষেক শৰ্মা বাৰু এজন বেছি এটেকিং কৰা প্লেয়াৰ হিচাপে কনচিষ্টেঞ্চিটো নেদেখিবও পাৰোঁ, কেতিয়াবা একাধিকমে ভাল খেলাটো নেদেখিবও পাৰোঁ, কাৰণ এনেকুৱাবিলাক প্লেয়াৰ যি বেছি হিটিং কৰিবলৈ আছে সদায় একেটা ফৰ্মতে খেলিব নোৱাৰে, গতিকে সেইটো চাবলগীয়া হ'ব। বাকী ঋতুৰাজৰ ফৰ্মটো ইম্পৰ্টেণ্ট, মাজত যদি একাধিকমে তেনেকৈ খেলে সেইটো বহুত ভাল কথা হ'ব ইণ্ডিয়াৰ কাৰণে। এতিয়া জানেই যে বিৰাট কোহলিও নাই, ওৱান ডাউনত খেলিবলৈ পাছত প্লেয়াৰ আৰু প্ৰয়োজন হ'ব ইণ্ডিয়াক, বা মিডল অৰ্ডাৰটো চম্ভালিবলৈ প্লেয়াৰ প্ৰয়োজন হ'ব, গতিকে ঋতুৰাজৰ সেইটো মই ভাল দেখি দেখিছোঁ যে মিডল অৰ্ডাৰত চম্ভালিব পাৰিব, যদিহে মানে একাধিকমে ভাল খেলিব পাৰে, ভাল খেলি গৈ থাকিব পাৰে, ইণ্ডিয়াৰ কাৰণে ভাল কথা সেইটো। বাকী যিকি নহওক, বেছি আলোচনা কৰিবলগীয়া নাই, এইটো ভিডিঅ' মই যিহেতু ট্ৰেভেলিঙত আছিলোঁ, অলপ ট্ৰেভেলিঙত থকাৰ বাবে অলপ মানে ভিডিঅ' দিব পৰা নাছিলোঁ সেইটো সময়ত, আৰু এইকেইদিন যিহেতু মোৰ শিক্ষা জীৱনৰ কথা ক'বলৈ গ'লে পৰীক্ষাও আহি আছে, গতিকে অকণমান ইফাল সিফাল হ'ব পাৰে, টাইমিঙৰ ইফাল সিফাল হ'ব পাৰে, কিন্তু টাইমিঙৰ ইফাল সিফাল হ'লেও ভিডিঅ' নোহোৱাকৈ নাথাকে, ষ্টপ হৈ নাযায়, কেতিয়াবা গেপ হ'ব পাৰে 2 এদিন, কিন্তু ভিডিঅ' আহি থাকিব, নিয়মীয়াকৈ আহি থাকিব, আহিয়ে থাকে, সদায় সদায় আহি থাকিব, সেইটোতো আপোনালোকক মই প্ৰতিশ্ৰুতি দিছোঁ, যদি কেতিয়াবা 2 দিন 1 দিন নাহেও তাৰপাছততো আহিয়ে থাকিব, গতিকে সেইটো চিন্তা কৰিব নালাগে। বাকী এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুন গৈ আছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে